नमस्कार बंधु बान्धवी सकल, आज आपनालोकर बाबे एखन भाजी रेसिपी लई आहिलो। ए रेसिपीटो साई जदि आपनालोके भाल पाए तेंते भिडिओटो एटा लाइक करिबो, कमेंट करिबो आरु आपनालोकर बंधु बान्धवीर होइते भिडिओटो शेयर करि दिबो। आरु एतियालोके जदि मोर चेनेलटो सबसक्राइब करा नाय तेतिया होले सबसक्राइब करि लबो आरु काखते थका बेल आइकनटो प्रेस करि लबो। तेंते आहकसुन बेंगेना आरु कनिरे बनुवा ए हुस्सातु भाजीखन केनेके बनालो साई लओ। इयार बाबे बेंगेना चारिटा लब लागिब आरु कनि चारिटा लब। बेंगेना चारिटा भिडिओटो देखुवा धरणे दीघलिया आकारत पातल पातलकै काटि लब। पियाज दुटा डाङरकै काटि लब। जलकिया दुटा लब लागिब। केराही एटा गरम हबलै दि ता सरिहर तेल दि दिब आरु तेलखिनि ভালকৈ যেতিয়া গৰম হ'ব কণি চাৰিটা দি দিব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি কণিখিনি প্ৰথমতে ভালকৈ ভাজি ল'ব। ভিডিঅ'টো দেখুৱাৰ ধৰণে লৰাই লৰাই কণিখিনি ভালকৈ ফুৰ্চিৰ আকাৰত ভাজি ল'ব লাগিব। এই ভাজিখন আপোনালোকে ভাত ৰুটি নতুবা পৰঠাৰ লগত বনাই পৰিবেশন কৰিব পাৰিব। ভালকৈ কণীখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। এতিয়া এটা বাটিত কণীখিনি উলিয়াই ৰাখিব। সেই কেৰাহীটোতে পুনৰ অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া জলকীয়া দুটা দি দিব, কাটি লোৱা পিঁয়াজ দিব, তাৰপিছত লৰাই লৰাই অলপ সময় ভাজি ল'ব। পিঁয়াজৰ ৰং সলনি হোৱালৈকে ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা বেঙেনাখিনি দি দিব। প্ৰথমতে অলপ লৰাই লৰাই ভাজি ল'ব। তাৰপিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব। জিৰা গুড়ি দিব সামান্য আৰু ধনিয়া গুড়ি দি দিব। এতিয়া লৰাই লৰাই ভাজি থাকিব। যেতিয়ালৈকে বেঙেনাখিনি কোমল হৈ নাযায় তেতিয়ালৈকে লৰাই লৰাই ভাজি ল'ব। ঢাকনিখন লগাই দিব আৰু গেছৰ জুই কমত ৰাখিব। পুনৰ ঢাকনিখন গুচাই লৰাই দিব। যেতিয়া বেঙেনাখিনি কোমল হৈ পৰিব তেতিয়া ভাজি ৰখা কণীখিনি দি দিব লাগিব আৰু ভালকৈ মিহলাই ল'ব বেঙেনাৰ সৈতে কণীখিনি। কণীখিনি দিয়াৰ পিছত এক মিনিটমান লৰাই লৰাই ভাজিব। এক মিনিট ভজাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে এই ভাজিখন আপোনালোকে ভাত ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। একেবাৰে সহজ ৰেচিপি। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।